উভতি আহিছো বিৰতিৰ পাছত। দেৱী দুৰ্গাৰ অন্যতম শক্তিপীঠ কাৰ্বি আংলংস্থিত শ্ৰী শ্ৰী দেওপানী দুৰ্গা মন্দিৰ। লোকবিশ্বাস অনুসৰি অতিকৈ জাগ্ৰত দুৰ্গা মন্দিৰত নিজৰ মনোবাঞ্ছা পূৰণৰ অৰ্থে দুৰ্গা দেৱীৰ চৰণত আশীষ ল'বলৈ আহে দেশ তথা ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ভক্তপ্ৰাণ ৰাইজ। শাৰদীয় দুৰ্গোৎসৱৰ মহাষ্টমীৰ দিনাও দেখা গ'ল ভক্তৰ লানি নিচিগা ফুট। মা দুৰ্গাৰ পূজা অৰ্চনাৰ বাবে পুৱাৰে পৰা ভিৰ কৰিছেহি বিভিন্ন প্ৰান্তৰ ভক্তবৃন্দ। ইউনুছ আলীৰ প্ৰতিবেদন আগবঢ়াইছো। আজি অষ্টমী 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 পুৱাই পৰা আপোনাৰ গোলাঘাট দেওপানী দেওপানী মন্দিৰত যি এই দৰ্শনাৰ্থী ভিৰ কৰিছে মই সমগ্ৰ দৃশ্য মই সহযোগীক দেখাবলৈ অনুৰোধ কৰিছোঁ। পুৱাৰ ভাগৰ পৰাই এনেদৰে তেওঁলোকে শাৰী শাৰী লাইন কৰি এই লাইন পাতি আছে। তেওঁলোকে মা দুৰ্গা ওচৰত যি আশীষ আশীষ ল'বলৈ কাৰণে এনেদৰে পুৱাই পৰা আহি তেওঁলোকে পুৱাই পৰা আহি লাইন লাইনত আছে। মই পোনে পোনে এগৰাকী বাইদেউ আছে, বাইদেউক জানিব খুজিছোঁ ক'ত আপুনি ক'ৰ পৰা আহিছে? আমি ইয়াত 9:30 বজাত পালোহি। মা দুৰ্গা ওচৰত আশীৰ্বাদ ল'বলৈ আহিছোঁ। আপুনি ক'ৰ পৰা আহিছে? একেলগে আহিছোঁ। হয়, মা দুৰ্গা ওচৰত যি আশীষ আশীষ ল'বলৈ আপোনালোকে আহিছে মানে কিমান হেৰি কেনেকুৱা লাগিছে? ভাল লাগিছে। আমি মনতে মানে আশা আছিলে যে আহিম বুলি এবাৰ, সেইকাৰণে আমি ৰাতিপুৱা অতি সোনকালে প্ৰায় 4 বজাতে ঘৰৰ পৰা ওলাইছোঁ। হয়, এই দেখা পোৱা গৈছে এওঁলোক পুৱাই পৰা আহি এনেদৰে লাইন আছে। তেওঁলোকে মৰাণৰ পৰা আহি এই যি গোলাঘাটৰ দেওপানী দেওপানী মন্দিৰত আহি উপস্থিত হৈছেহি। মই এই সমগ্ৰ দৃশ্যটো দেখাবলৈ কাৰণে অনুৰোধ কৰিছোঁ। পুৱাই পৰা এনেদৰে ভিৰ এনেদৰে লাইনত পুৱাই পৰা ভিৰ হৈ আছে যি দেওপানী মন্দিৰত। আন এটা দৃশ্য দেখা আন এটা দৃশ্য দেখাবলৈ কাৰণে অনুৰোধ জনাইছোঁ যে আপোনাৰ দেওপানী মন্দিৰত যি চাকি বন্তি আছে, চাকি বন্তি এনেকৈ ইয়াতে জ্বলোৱা হয়। তেওঁলোকে যি চাকি বন্তি জ্বলাই আছে পুৱাৰে পৰা এনেদৰে বিভিন্ন জেগা বিভিন্ন জেগাৰ পৰা এনেকৈ ভিৰ কৰিছেহি আহি তেওঁলোকে যি চাকি বন্তি ইয়াতে জ্বলাইছে। দাদা, আপুনি ক'ৰ পৰা আহিছে? মই যোৰহাটৰ পৰা আহিছোঁ। ডিষ্টেন্স মেইনটেইন কৰিছোঁ, মাস্ক পৰিধান কৰিছোঁ আৰু এনেকৈ কৰি পেলাই চলি আছোঁ। যেতিয়া বছৰৰ এবাৰ আহে দুৰ্গা পূজা বুলি মানিবই লাগিব। আৰু গুজৰাটৰ আদিবাসী অধ্যুষিত